অতিরিক্ত তথ্যৰে সৈতে আজিও মই আপোনালোকৰ বাবে কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ। আপোনালোকে যদি আগৰ ভিডিঅ'সমূহ চাব বিচাৰে, এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যন বক্সত লিংক পাব, লিংকত ক্লিক কৰি পেলাই অতি সহজেই চাই ল'ব পাৰিব। এতিয়া আমি অকণমানো দেৰি নকৰাকৈ আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে, শিলভদ্ৰ কোন ব্যক্তিৰ ছদ্মনাম? ছদ্মনাম মানেতো আপোনালোকে জানেই যে যিজন মানুহক অন্য এটা নামেৰেও জনা যায়, তাৰমানে তেনেকৈ বুজি ল'ব পাৰি ছদ্মনাম, আপুনি নিশ্চয় জানে। ছ' ইয়াতে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ, ৰেৱতী মোহন দত্ত চৌধুৰী। তেখেতক শিলভদ্ৰ নামেৰেও জনা যায় তাৰমানে, সেইকাৰণে ৰেৱতী মোহন দত্ত চৌধুৰীৰ ছদ্মনাম এটা হৈছে শিলভদ্ৰ। আমি শিলভদ্ৰৰ বিষয়ে দুটামান কথা জানি লওঁ আহক। 1924 চনৰ 18 ছেপ্টেম্বৰত গৌৰীপুৰত শিলভদ্ৰৰ জন্ম হয়। পিতৃৰ নাম আছিল ৰমণী মোহন দত্ত চৌধুৰী আৰু মাকৰ নাম আছিল অমিয়লতা দত্ত চৌধুৰী। 1964 চনত অসম বাতৰি কাকতত প্ৰকাশিত অভিযোগ চুটিগল্পৰে আত্মপ্ৰকাশ কৰিছিল। শিলভদ্ৰই ঔপন্যাসিক হিচাপে আত্মপ্ৰকাশ কৰে 1971 চনত প্ৰকাশিত মধুপুৰ আৰু তৰংগিনী উপন্যাসখনৰ জৰিয়তে। শিলভদ্ৰই মুঠ 26খনমান গল্পপুথি ৰচনা কৰে। 1964 চনত অসম বাতৰি পূজা সংখ্যাত তেওঁৰ প্ৰথম গল্প অভিযোগ প্ৰকাশ হৈছিল। নেক্সট প্ৰশ্নলৈকে আগবাঢ়ো। নেক্সট প্ৰশ্নত দেখিবলৈ পাইছে আপোনালোকে, কলহনৰ বিখ্যাত ঐতিহাসিক গ্ৰন্থখন কি আছিলে? ইয়াতে শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ, ৰাজতৰংগিনী। ৰাজতৰংগিনী হৈছে কলহনৰ বিখ্যাত ঐতিহাসিক গ্ৰন্থ। এই সন্দৰ্ভত আৰু দুটামান কথা জানি লওঁ আহক। ৰাজতৰংগিনী হৈছে উত্তৰ পশ্চিম ভাৰতীয় উপমহাদেশৰ, বিশেষকৈ কাশ্মীৰৰ ৰজাসকলৰ এক মেট্ৰিক কিংবদন্তী আৰু ঐতিহাসিক ইতিহাস। ইয়াক দ্বাদশ শতিকাৰ খ্ৰীষ্টপূৰ্বত কাশ্মীৰী বুৰঞ্জীবিদ কলহনৰ দ্বাৰা সংস্কৃতত লিখা হৈছিল। এই কাৰ্যত 7826টা পদ আছে, যিবোৰক তৰংগাজ বা তৰংগ নামৰ 8খন কিতাপত বিভক্ত কৰা হৈছে। ৰাজতৰংগিনীয়ে কাশ্মীৰৰ ওপৰত আটাইতকৈ পুৰণি উৎস প্ৰদান কৰে, যাক এই অঞ্চলত ঐতিহাসিক পাঠ হিচাপে লেবেল দিব পাৰি, আপোনালোকে মনত ৰাখি ল'ব। নেক্সট প্ৰশ্নটোলৈকে আগবাঢ়ো। অসমীয়া ভাষাৰ জন্ম আনুমানিক কিমান মানত হৈছে আপোনালোকে নিশ্চয়কৈ জানে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, খ্ৰীষ্টীয় দশম শতিকাত। খ্ৰীষ্টীয় দশম শতিকামানত অসমীয়া ভাষাৰ জন্ম হৈছিল বুলি আনুমানিক কোৱা হয়। এই সন্দৰ্ভতো আমি দুটামান কথা আৰু জানি লওঁ আহক। অসমীয়া ভাষা আৰ্যগোষ্ঠীৰ ভাষা। আৰ্যসকল অসমলৈ অহাৰ আগতে ই অনাৰ্য গোষ্ঠীৰ বাসস্থান আছিল। প্ৰাচীন ভাৰতীয় আৰ্য ভাষা বিশেষ ক্ৰম পৰিৱৰ্তনৰ মাজেদি আহি খ্ৰীষ্টীয় দশম একাদশ শতিকামানত অসমীয়া ৰূপ ল'বলৈ আৰম্ভ কৰে। গতিকে ইয়াত বাস কৰা অনাৰ্য অৰ্থাৎ তিব্বতবৰ্মী আৰু অষ্ট্ৰীসকলৰ ভাষাৰ প্ৰভাৱ অসমীয়া ভাষাৰ ওপৰত পৰিছে। নদীৰ নাম, ঠাইৰ নাম, ধনাত্মক শব্দ আৰু ঘৰুৱা বহু শব্দ অনাৰ্য ভাষাৰ পৰা আহিছে। ছ' আশা কৰিছোঁ আপোনালোকে খুবেই ভাল পাইছে। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে, প্লিজ ভিডিঅ'টো লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ'টো চাই আছে, এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰে, ছাবস্ক্ৰাইব কৰি থ'ব। অন্য ভিডিঅ'সমূহ পাবৰ কাৰণে আপোনালোকে ডিছক্ৰিপশ্যন বক্সত লিংক পাব, জইন কৰি ল'ব। নেক্সট প্ৰশ্ন, জয়দেৱৰ গীত গোবিন্দখন ৰচনা কৰা হয়। জয়দেৱৰ গীত গোবিন্দখন, ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন ঘ, দ্বাদশ শতিকাত। ছ' জয়দেৱৰ গীত গোবিন্দখনৰ বিষয়ে আৰু দুটামান কথা জানি লওঁ আহক। গীত গোবিন্দ হৈছে দ্বাদশ শতিকাৰ হিন্দু কবি জয়দেৱৰ ৰচিত এক ৰচনা। ই ৰাধা কৃষ্ণ আৰু বৃন্দাবনৰ গোপীসকলৰ মাজৰ সম্পৰ্ক বৰ্ণনা কৰে। গীত গোবিন্দ 12টা অধ্যায়ত সংগঠিত কৰা হৈছে। প্ৰতিটো অধ্যায়ক আৰু এক বা একাধিক বিভাগত বিভক্ত কৰা হৈছে, যাক প্ৰবন্ধ বুলি কোৱা হয়। মুঠ 24টা প্ৰবন্ধটোত 8টা গোটত গোট কৰা দোহা থাকে, যাক অষ্টপদী বুলি কোৱা হয়, যি ভাৰতীয় শাস্ত্ৰীয় নৃত্য বহুতো ৰচনা আৰু নৃত্য পৰিচালনাৰ বাবে অনুপ্ৰেৰণা হৈ আহিছে। নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ।
অসমীয়া ভাষা উৎপত্তি হোৱা প্ৰকৃত প্ৰাকৃতটো কি? ঠিক আছে, মাগধী মাগধী প্ৰাকৃত নে পৈশাচী প্ৰাকৃত নে লালুং প্ৰাকৃত নে মহাৰাষ্ট্ৰীয় প্ৰাকৃত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ক, মাগধী প্ৰাকৃত। অসমীয়া ভাষা মাগধী প্ৰাকৃতৰ পৰা উৎপত্তি হৈছে বুলি কয়। এই সন্দৰ্ভতো আমি সবিশেষ জানিলোঁ। আহক, মাগধী ভাষা হৈছে ইণ্ডো ইউৰোপীয় ভাষা পৰিয়ালৰ ইণ্ডো ইৰাণী শাখাৰ ইণ্ডো আৰ্য উপশাখাৰ পূব দলৰ বিহাৰী উপগোটৰ এটা ভাষা। মাগধী ভাষাৰ উৎপত্তি মাগধী প্ৰাকৃত নামৰ কেন্দ্ৰীয় ইণ্ডো আৰ্য ভাষাৰ পৰা হৈছিল। এইটো প্ৰাচীন মগধ ৰাজ্যৰ ভাষা আছিল। গৌতম বুদ্ধই এই ভাষাটো কৈছিল। মগধী ভাষা ভোজপুৰী আৰু মৈথিলী ভাষাৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আছে। অতীতত মাগধী ভাষাক হিন্দী ভাষাৰ উপভাষা বুলিও গণ্য কৰা হৈছিল, কিন্তু শেহতীয়াকৈ ভাষাবিদসকলে ইয়াক ইণ্ডো আৰ্য ভাষাৰ পূব গোটৰ ভাষা হিচাপে চিহ্নিত কৰিছে। এই অৰ্থত বঙালী, অসমীয়া আৰু উৰিয়া হৈছে মাগধী ভাষাৰ দুৰাপেক্ষিক ভাষা। চ' নেক্সট প্ৰশ্নলৈকে আগবাঢ়ো। পতঞ্জলী জড়িত আছিল, পতঞ্জলী মানে কিহৰ লগত জড়িত আছিলে? পতঞ্জলী এজন ব্যক্তি আছিলে, তেখেত কিহৰ লগত জড়িত আছিলে? ব্যাকৰণৰ লগত নে অৰ্থনীতিৰ লগত নে জ্যোতিৰ্বিজ্ঞানৰ লগত নে পদাৰ্থ বিজ্ঞানৰ লগত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ক, ব্যাকৰণৰ লগত জড়িত আছিল পতঞ্জলী। এই সন্দৰ্ভতো আমি সবিশেষ জানি লওঁ। আহক, পতঞ্জলী হৈছে এগৰাকী মহামুনি, যোগ সাধক, সংস্কৃত ব্যাকৰণকাৰ। পতঞ্জলীৰ সময় খ্ৰীষ্টপূৰ্ব দ্বিতীয় শতাব্দী। তেওঁ ৰজা পুষ্যমিত্ৰৰ সমসাময়িক। পতঞ্জলীকৃত মহাভাষ্য উত্তৰ পাণিনীয় যুগৰ সৰ্বশ্ৰেষ্ঠ ৰচনা হিচাপে স্বীকৃত। মূলতঃ পাণিনীয় ব্যাকৰণৰ ভাষ্য হ'লেও ই মৌলিক গ্ৰন্থৰ তুল্য। বিস্তৃত পৰিসৰৰ হোৱা হেতুকে ইয়াৰ নাম মহাভাষ্য হৈছে। মহাভাষ্যত সৰ্বমুঠ 1713টা পাণিনীয় সূত্ৰৰ ব্যাখ্যা পোৱা যায়। যোগ চৰ্চাৰ ক্ষেত্ৰলৈ পতঞ্জলীৰ অৱদান অপৰিসীম। তেওঁ যোগসূত্ৰ, যোগ সাধনৰ তাত্ত্বিক গ্ৰন্থ, তেওঁৰ পতঞ্জলতন্ত্ৰ আয়ুৰ্বেদ সম্পৰ্কীয় গ্ৰন্থ। তেওঁ হিন্দু সাংখ্য দৰ্শনৰ এগৰাকী প্ৰবক্তা। আপোনালোকে গম পালে পতঞ্জলী যদিও ব্যাকৰণৰ লগত জড়িত, যোগসূত্ৰ যোগ সাধনৰ লগতো ওতঃপ্ৰোতভাৱে জড়িত আছিলে। নেক্সট প্ৰশ্ন, অদ্বৈতবাদ দৰ্শনৰ জন্মদাতা কোন আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, শংকৰাচাৰ্য। শংকৰাচাৰ্যক অদ্বৈতবাদ জন্মদাতা বুলি কোৱা হয়। এই সন্দৰ্ভতো আমি সবিশেষ জানি লওঁ। আহক, শংকৰাচাৰ্য অদ্বৈতবাদ দৰ্শনৰ স্ৰষ্টা। তেওঁক জগতগুৰু বুলি কোৱা হয়, জগতগুৰু বুলি কোৱা হয়। তেওঁ এজন মহান যোগী আছিল। মাত্ৰ 32 বছৰ বয়সত তেওঁ সনাতন ধৰ্মৰ যথেষ্ট সংস্কাৰ কৰিছে। বহুতে বিশ্বাস কৰে যে তেওঁ মহাদেৱ শিৱৰ অৱতাৰ আছিল। 788 খ্ৰীষ্টাব্দত শংকৰৰ জন্ম এটা হিন্দু পৰিয়ালত হৈছিল। তেওঁৰ দেউতাকৰ নাম আছিল শিৱগুৰু আৰু মাকৰ নাম আছিল আৰাম্বা। তেওঁৰ জন্ম আধুনিক কেৰালা ৰাজ্যৰ অন্তৰ্গত কাৰাটি গাঁৱত হৈছিল। নেক্সট প্ৰশ্ন, মীৰাবাইয়ে তেওঁৰ ভজনবোৰ লিখিছিল, মীৰাবাইয়ে কি ভাষাত তেওঁৰ ভজনবোৰ লিখিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, ৰাজস্থানী ভাষাত। এই সন্দৰ্ভতো আমি সবিশেষ জানি লওঁ। আহক, মীৰাবাই জন্মৰ মৃত্যুৰ চন উল্লেখ আছে ইয়াতে। এজন অভিজাত হিন্দু অতীন্দ্ৰীয় সংগীতজ্ঞ আৰু সাহাজানী অৰ্থাৎ অসাম্প্ৰদায়িক কৃষ্ণ ভক্ত আছিল। তেওঁ ৰাজস্থান অঞ্চলৰ বাসিন্দা আছিল। বৈষ্ণৱ ভক্তি আন্দোলনৰ সন্ত ধাৰাৰ অন্যতম প্ৰধান ব্যক্তিত্ব হৈছে মীৰাবাই। তেওঁ 1200-1300 ভজন ৰচনা কৰিছিল বুলি বিশ্বাস কৰা হয়। এই গীতবোৰে সমগ্ৰ ভাৰততে জনপ্ৰিয় অৰ্জন কৰিছিল। ভক্তিমূলক ধাৰাত লিখা এই গীতসমূহৰ জৰিয়তে তেওঁ কৃষ্ণৰ প্ৰতি তেওঁৰ প্ৰেম প্ৰকাশ কৰিছিলে। চ' নেক্সট প্ৰশ্ন, ৰামচৰিত মানসখন লিখিছিল, কোনে লিখিছিলে? ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ, তুলসীদাস। চ' দুটামান কথা জানি লওঁ। আহক, তুলসীদাস বা গোস্বামী তুলসীদাস হৈছে এজন হিন্দু বৈষ্ণৱ কবি। তেওঁ সংস্কৃত বাল্মীকি ৰামায়ণ অবধি ভাষালৈ কৰা ৰামচৰিত মানসৰ অনুবাদৰ বাবে প্ৰধানকৈ প্ৰখ্যাত আছিলে। তুলসীদাসে জীৱনৰ অধিক কাল বাৰাণসীৰ আশীঘাটৰ সমীপত কটাই তেওঁৰ সাধনাৰ স্থানখিনি বৰ্তমান তুলসীঘাট নামে প্ৰখ্যাত। বাৰাণসীৰ এই ঘাটৰ নাতিদ্ৰৈত তেওঁৰ স্মৃতিত তুলসী মানস মন্দিৰ নিৰ্মাণ কৰা হৈছে। বাৰাণসীৰ সংকটমোচন হনুমান মন্দিৰ তেওঁ প্ৰতিষ্ঠা কৰা বুলি জনা যায়। নেক্সট প্ৰশ্ন, চৰ্যা গীতবোৰ উদ্ধাৰ কৰা হৈছিল ক'ৰ পৰা? ঠিক আছে, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক, নেপালৰ পৰা। এটা কোনে কৰিছিলে জানি লওঁ। আহক, 1907 চনত
মহামহোপাধ্যায় হরপ্রসাদ শাস্ত্রীয়ে নেপালের রাজকীয় আদালতের পুথিভঁরালের পৰা এখন খণ্ডিত কিতাপ উদ্ধার করে পিছত আচার্য সুনীতি কুমার চট্টোপাধ্যায়ে ভাষাতাত্ত্বিক বেক্সিলেখনের মাধ্যমে চর্যাপদর বাংলা ভাষার অনস্বীকার্য যোগসূত্র বৈজ্ঞানিক যুক্তিসহ প্রতিষ্ঠিত করে। সো আশা করছি আপনাদের ভিডিওটি খুবই ভাল পালে। এই প্রশ্নটির আমি আজির ভিডিওটি সামৰিলোঁ। ধন্যবাদ।